নমস্কাৰ ছাত্র ছাত্রীসকল, ক্লাছ টেন ৰিভিজন চেপ্টাৰৰ এক্সাৰচাইজ ওৱানৰ এইটো ভিডিঅ' নম্বৰ দুই। ইয়াত আমি কুৱেশ্যন নম্বৰ দুইৰ সমাধান কৰিম। তলৰ কোনবোৰ সংখ্যা ক্ৰমে সমানুপাতত থাকিব, আমি প্ৰশ্নটো পাইছিলোঁ এইটো, ঠিক আছে। এতিয়া প্ৰশ্নকেইটা হৈছে 2, 6, 6, 8। ইয়াক আমি সমাধান কৰিম কেনেকৈ চোৱা। প্ৰথমতে আমি এই দুটা সংখ্যা 2:6 হিচাপত লৈ লৈছোঁ আৰু 6:8 দুটা দুটা ভাগত ভাগ কৰি লৈছোঁ। প্ৰথমতে এই দুটা সমানুপাতিক হয়নে নহয় চাই ল'ম আহা এই সংখ্যাটো কেইটা। তো প্ৰথম সংখ্যা দুটাক আমি যদি অনুপাতত প্ৰকাশ কৰোঁ, 2:6 হ'ব। 2/6 ইয়াত দুইৰে ছয় কটাকটি কৰিছোঁ, 2 × 2, 2 × 3 × 6, 1/3 পাইছোঁ ইয়াৰ অনুপাতটো। আকৌ 6:6 এই দুটাক অনুপাতত লিখিলে হ'ব 6:8, 6/8। এইটো কাটাকাটি গৈ আছে, 2 × 3 × 6, 4 × 8, 3/4। আমি কি দেখা পাইছোঁ ছাত্ৰ ছাত্ৰীসকল, চোৱা 2:6 আৰু 6:8ৰ অনুপাতবোৰ সমান নহয়। গতিকে দেখা গ'ল যে 2:6 ≠ 6:8। এতেকে 2:6 আৰু 6:8 সমানুপাত নহ'ব। সমানুপাত হ'বলৈ হ'লে ছাত্ৰ ছাত্ৰীসকল, এইটোৰ অনুপাত আৰু এইটোৰ অনুপাত সমান সমান হ'ব লাগিব। এতিয়া আমি কুৱেশ্যন নম্বৰ বিটো চল্ভ কৰিম। 10 আৰু 20ক অনুপাতত প্ৰকাশ কৰি পাওঁ, 10/20 ইয়াক আমি 10ৰে হৰণ কৰি দিছোঁ, 10 × 10, 10 × 20, 1/2। আকৌ 30:60 অনুপাত ল'লে 30ক আমি 10ৰে কটাকটি কৰিলে, চৰি 10ৰে নহয়, এইটো 3ৰে কটাকটি গৈ আছে, 3 × 3, 3 × 0, 0, 3 × 6, 3 × 0, 0, তাৰমানে আমি 0, 0 কটাকটি গৈছে, 3 আৰু 6ৰে একবাৰ 3ৰে কটাকটি কৰিছোঁ, 3 × 3, 3 × 6, 1/2। আমি কি দেখা পাইছোঁ ছাত্ৰ ছাত্ৰীসকল, 1/2 আৰু 1/2 ইয়াৰ অনুপাত এইটো আৰু ইয়াৰ অনুপাত এইটো দুয়োটা একে হয়। দেখা গ'ল যে ইয়াৰ অনুপাত দুটা সমান, গতিকে ইমান আৰু ইমান সমানুপাত হ'ব। ঠিক সেইদৰে চি নম্বৰটো কৰিম, p, p² q² ইয়াক আমি অনুপাতত প্ৰকাশ কৰি পাওঁ, p = p q, ভগ্নাংশত প্ৰকাশ কৰিলে p/p q, ইয়াত p কটাকটি কৰিলে ওপৰত একেটা থাকিব, 1/q হ'ব। আৰু p² q = q² যদি লওঁ, p² q/q² ইয়াত আমি q কটাকটি কৰি দিম, থাকিব তলত আৰু এটা q, তাৰমানে ইয়াত স্কোৱাৰ থকাৰ কাৰণে এটা q কটা যাব, ওপৰত থৈছে p² q। আমি কি দেখা পাইছোঁ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ সুপক্ষ দুটা মিলি থকা নাই, গতিকে এইটো এটা সমানুপাত নহ'ব। সমানুপাত হ'বলৈ হ'লে একেই হ'ব লাগিব। দুই নম্বৰটো আমি কৰি চাওঁ আহা, 6:20, 6/20, 6ক আমি কটাকটি কৰিছোঁ 2ৰে, 2 × 3 = 6, 20ক 2 × 2 = 20, 3/20 পাইছোঁ। আকৌ আমি 4:30 ল'লে, 4/30 আমি 2 × 4 = 15, 2 × 3, আমি কি দেখা পাইছোঁ ছাত্ৰ ছাত্ৰীসকল, এইটোতো আমি সুপক্ষটো অমিল পাইছোঁ, গতিকে ইও সমানুপাত নহ'ব। ইয়াৰ 3 নম্বৰ কুৱেশ্যনটো আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। আৰু যদি ভিডিঅ'বোৰ ভাল লাগিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।